Hello viewers, Alpana Pakhorloi, punarbar apnaloko swagatam janaisu. Aji moi apnalokoloi eta nanor recipe loi aisu, garlic butter naan. Ahoksun, moi kenedore banau, chao. Naan banaboloi aji moi ekhini bostur proyojon hobo. Moi etia moida 3 cup loisu. Iyat moida khini mor sali thuai ase. Ini mau nimok, waduh nuzai dim. Aro, ya mau dua lusu. Aro mau dia senilom. Ya mau seni ek samus loisu. Aku mau ya baking powder, ek samus noh ekhi katha samus loisu, karena samus kon dangor hoy. Aku mau refined ten, ini samus lo. Tegu teknik bos tuh mau halal dore, mix koi lo. Ite mau panih di pelai, dua tuh mari lo. Panih mau ekbare gue teknik di dia naik, lahir lahir olop olop ke di dia mari tim, karena dua tuh jukur kabul aibu. Ite mau dua tuh mari esu itu ya, lahir lahir. Mau aja apa lo kok? Garlic butter naan bonai dekhom. Apalagi jadi ghorot bonai nai khoa tenhole ebar bonai khabosun kiman bhal lage. Ye mu dough tu pray mari hol. Ye moi ya 20 minute homoy rest korim aru tar upore moi olop tel hani pelai iyak thoi dim. এতিয়া মোৰ ডৰটো মাৰি হৈ গ'ল মই ইয়াক 20 মিনিটৰ কাৰণে এতিয়া ৰেষ্ট কৰিম এতিয়া মই তাৰ লগত খাবলৈ এটা ৰেচিপি বনাব খুজিছোঁ হেতু হ'ল ডিম কাৰি হেতু ৰেচিপি আপোনালোকক মই এটা শেয়ার নকৰো কাৰণ হেতু আপোনালোকক দেখাই থাকিলে বহুত দেৰি হ'ব ভিডিওটো গতিকে মই এটো এটা বনাই লওঁগৈ এয়া চাও মোৰ 20 মিনিট হৈ গ'ল এয়া মোৰ ময়দাৰ ডৰটো মান ধুনিয়া কোমল হৈছে সব এতিয়া মই নান বনাবলৈ ৰেডি কৰো এটা ডোটো ইমান ধুনিয়া হৈছে আছো এ খাব দেই নান আপোনালোকে ওভেল টাইপটো বনাব পাৰে গোল আকৃতিটো বনাব পাৰে আপোনালোকৰ যেনেকুৱা ইচ্ছা তেনেকুৱাতেই বনাব পাৰি আজি মই ওভেল টাইপতেই বনাম এতিয়া মই ইয়াৰ ওপৰত অলপ নহৰু মই ৰুকি লৈছিলোঁ ৰুকনি এনেকে আপোনালোকে এনেকে ৰুকি পেলাই ইয়াৰ ওপৰত অলপ অলপ দি দিব আপোনালোকে ইচ্ছা কৰিলে কালজিৰাও দিব পাৰে বা ধনিয়া থাকিলে ধনিয়াও দিব পাৰে মোৰ আচলতে আজি নাই সেইকাৰণে মই আজি নহৰুকে দিলোঁ তাৰ ওপৰত অকণমান বেলনা মাৰিডাল এনেকে খহাই নিব এটা নান বনাবলৈ মই টাৱাখনত অলপ পানী ছটিয়াই ল'ম তেতিয়া নানখন ওপৰলৈ বাবলছখিনি ওপৰলৈ উঠি আহিব তেতিয়াই আমি ইয়াক আকৌ উল্টাই দিব লাগিব এয়া চাওক বাবলছখিনি এটা এটাকৈ উঠিবলৈ লৈছে এতিয়া মই এই তাৱাখন ইয়াত এনেকৈ উল্টাই পেলাই দিব লাগিব এতিয়া এয়া চাওক చేస్తాంటే గాజుల చేతులు చాపి దగ్గర కూర్చిన నువ్వు
చెప్పల్లో చిటికేసి చక్రవర్తిని చేసావు చిన్నగా చినుకు తొంగరీతే ఏసవ్ ఏసవ్ మోర్ ఇటిమధ్య ఎటా నాన్ హోయగుల్ ఆకో మో ఇటా సెకండ్ రూ కారణే రెడీ హోసు ఏసవ్ మో ఇయాట ఆకో పానీ ఒలప్ సోటియా లేసు ইয়া চাও নানখন উল্টাই পেলাই এনেকৈ দিব লাগে এয়া মোৰ ছেকেণ্ডটো মোৰ নান হৈ গ'ল এইফালে মই এতিয়া গেছটো জ্বলাই অলপ বাটাৰ গৰম কৰি লওঁ মই তাৱাখন আঁতৰাই দিছোঁ এতিয়া আপোনাক মই এনেকৈ জুইত আপুনি গেছৰ বাৰ্ণাৰ দিও কৰিব পাৰি বা তাৱাখন উল্টাই দিও কৰিব পাৰি চাওক মই গেছত এনেকৈ এনেকৈ দি দিছোঁ ইলুটি সিলুটি কৰি দিব লাগিব ইমান ধুনীয়া গেছ উঠিছে নামখন আচলতে অলপ ডাঠকৈ বেলিব লাগে এয়া মই অলপ বাটাৰ গৰম কৰি লৈছোঁ তাতে মই অলপ নহৰু দিছোঁ নহৰু দিলে আচলতে নহৰুৰ স্মেলটো খুব ধুনীয়া আহে বাটাৰত সেইকাৰণে আমি অলপ বাটাৰ দিলোঁ বাটাৰত অলপ নহৰু দিলে খাবলৈও ভাল লাগে আৰু গোন্ধটোৱে আপোনাৰ একদম আমোল মোলাই থাকে মানে সেইকাৰণে আপুনি অলপ যদি বাটাৰ দি লয় তাৰ মানে টেষ্টটো অলপ বেলেগ হৈ যায় কিন্তু ৰঙচুৱা কৰিব নালাগে অলপমান সামান্য ভাজিলেই হ'ল বাটাৰত নহৰু ভজাখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ এতিয়া মই নানত অলপ বাটাৰ সানি দিছোঁ ওপৰত এনেকৈ বাটাৰ সানি দিব বৰ ধুনীয়া একদম এটা স্মেল আহে নহৰু দিলে বাটাৰত ভিউৱাৰসকল মোৰ ইতিমধ্যে নান বনাই হৈ গ'ল এয়া চাওক নান আপোনালোকৰ আগলৈ আগবঢ়াই দিছোঁ চাওকচোন ইমান সুন্দৰ হৈছে মই একদম ঘৰুৱাভাৱে বনাইছোঁ আপোনালোকো ঘৰত বনাই ট্ৰাই কৰি চাবচোন এবাৰ আৰু কেনেকুৱা পালে মোলৈ কমেণ্ট কৰিব আৰু আপোনালোকে যদি মোৰ এই নানৰ ৰেচিপিটো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে